এয়া মোৰ পকৰীখিনি ৰেডি হৈ গ'ল। হেল্ল' ফ্ৰেণ্ডছ, আজি মই ব্ৰেডৰ পকৰা বনাম। তাৰ বাবে এয়া মই 4খন ব্ৰেড লৈছোঁ। প্ৰথমে মই ব্ৰেডখিনি সৰু সৰুকৈ ভাঙি লৈছোঁ। ভাঙি মিক্সাৰ বাতিটোত দি দিছোঁ। এতিয়া মই এইখিনি মিক্সিত খুন্দি ল'লোঁ। বাকী থকাখিনি মই মিক্সাৰ জাৰটোত দি দিছোঁ। গুড়ি কৰা ব্ৰেডখিনিত মই অলপমান পানী দি দিছোঁ। তাত অলপমান মই পিঁয়াজ দিছোঁ। কেঁচা জলকীয়া দিছোঁ। সোৱাদ অনুসৰি নিমখ দিছোঁ। অকণমান হালধি গুড়ি দিছোঁ। অকণমান জলকীয়া গুড়ি দিছোঁ আৰু এয়া অলপ জিৰা গুড়ি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে সানি ল'ম। কেৰাহীখন গৰম হোৱাত মই অকণমান মিঠাতেল দিছোঁ। এতিয়া মই মিশ্ৰণখিনি এটা এটাকৈ আনি দিছোঁ। ব্ৰেডৰ পকৰাখিনি কৰিলোঁ। বাকী থকা মিশ্ৰণখিনি মই ইয়াত দি দিছোঁ। এয়া মোৰ পকৰীখিনি ৰেডি হৈ গ'ল।